আজি তোমালোকৰ মাই ষ্টৰী পাৰ্টৰ 95 নম্বৰ পেজটো উলিয়াই লোৱা আজি আমি কোৱেশ্চন 9 ৰ পৰা ষ্টাৰ্ট কৰিম ইতিমধ্যে মই প্ৰথম ভিডিওটোত কোৱেশ্চন 1 ৰ পৰা 8 লৈকে সকলোখিনি তোমালোকক কৰি দিছো আশা কৰিছো তোমালোকে এই ভিডিওটো চাইছা আজি সব কোৱেশ্চন নম্বৰ 9 ইয়াতে কি দিছে লুক এট দা পিকচাৰ্স গিভেন বিলো তলত কেইখনমান আমাক ছবি দিছে সেইখন আমাক চাব কৈছে দা পিকচাৰ্স আৰ স্টেপস অফ ৰাইচ কাল্টিভেশ্যন আৰু এই পিকচাৰ কিখন কি হয় ধান খেতি কেনেকৈ কৰে তাকে আমাক স্টেপ বাই স্টেপ দেখাইছে তোমালোকে পিকচাৰ কিখন চালে বুজিব পাৰিবা যে ধান খেতি কৰিবলৈ আমি কি কাম কৰিব লাগে এতিয়া পাঠটোৰ তলত আমাক কেইটামান সেন্টেন্স দিছে সেই সেন্টেন্স কিটা মই পঢ়ি দিছো আৰু আমাক এটা কাম কৰিব দিছে জানানে এই কামটো কি যে এই সেন্টেন্স কেইটা কোনটো সেন্টেন্স কোনখন পিকচাৰৰ লগত খাপ খাব সেই কথাটো আমাক লিখিব কৈছে মই প্ৰথমে তোমালোকক সেন্টেন্স কিটা পঢ়ি দিছো seeds are sown in fields শস্যখিনি পথাৰত ছটিওৱা হৈছে নেক্সট কৈছে rice seedlings are grown in fields যিখিনি আমাৰ কঠিয়া সেই কঠিয়াখিনি ডাঙৰ হৈছে তাৰ পিছত দা ল্যান্ড ইজ প্লাউড মাটি হালবোৱা হৈছে seedlings are collected from fields পথাৰৰ পৰা কঠিয়াখিনি তোলা হৈছে যেটুক আমি কঠিয়া তোলা বুলি কম তাৰ পিছত seedlings are planted in rows আৰু কঠিয়াখিনি ৰোৱা হৈছে তাৰ পিছত plenty of water is required for the rice plant to grow আৰু ধান খেতিৰ কাৰণে যথেষ্ট পানীৰ প্ৰয়োজন হয় এই কথাটো আমি সকলোৱে জানো next when paddy ripen the crops is harvested আৰু যেতিয়া এই ধানখিনি পকিব তেতিয়া এই ধানখিনি কটা হ'ব the paddy stalks are threshed to separate the grains of rice from the stalks আৰু এই ধানখিনি তাৰ পৰা পৃথক কৰিবৰ কাৰণে আমি যেটো মৰণা মৰা বুলি কয় আজিকালি অৱশ্যে গৰুৱে মৰণা নামাৰে আৰু বিভিন্ন ধৰণৰ মৰণা মৰা মেচিন ললে হেবিলাকত মাৰে মৰণা মৰা তাৰ পিছত লাষ্ট টু কৈছে the grains of rice are collected in gunny bags আৰু মৰণা মৰা পাছত যেখিনি আমি ধান পালো সেই ধানখিনি কত বস্তাত ভৰাইছে গতিকে এইখিনি কথা আমাক সেন্টেন্স ৰূপে দিছে আৰু আমাক ইয়াত কৰিবলৈ দিয়া কামটো হৈছে কি যে এই সেন্টেন্স খিনি ওপৰৰ যিখিনি পিকচাৰ দিছে এই পিকচাৰখিনি accordingly মানে যত যেটো সেন্টেন্স খাপ খায় সেই পিকচাৰত আমি তলত লিখি দিব লাগে গতিকে মই এইখিনি তোমালোকক লিখি দিছো মই দেখুৱাৰ ধৰণে তোমালোকক এইখিনি লিখি ল'ব পাৰিবা গতিকে এইখিনি তোমালোকে এই ধৰণে কৰি ল'বা এতিয়া নেক্সট কোৱেশ্চনলৈ যাওঁ বলা এটা কোৱেশ্চন নম্বৰ 10 চোৱা ইয়াতে এটা সেন্টেন্স দিছে সেন্টেন্সটো কি অভি ইজ ওপেনিং দা টেপ অভি টেপটো খুলিছে এতিয়া চোৱা আমাক কি কৰিব দিছে নাও লুক এট দা two parts আমাৰ সেন্টেন্সক দুটা পাৰ্ট বনাই দিছে এটা পাৰ্টত অভি ৰাখিলে যেটো স্কয়াৰ বক্স কৰি ৰাখিছে আৰু ইফালে এটা সাৰ্কুল টাইপত দি দিছে ইজ ওপেনিং দা টেপ তাৰ মানে বাক্যটোক দুটা ভাগত ভাগ কৰিলে এটা হল অভি ইটো হল ইজ ওপেনিং দা টেপ ঠিক আছে এতিয়া ইয়াতে কৈছে আমাক ধুনিয়াকে দা ওয়ার্ড ইন দা বক্স বক্সত থকা ওয়ার্ডটোৱে তাৰ মানে অভি টেল আস হু ইজ ডুইং দা একশন যে যিয়ে কামটো কৰিলে বা যাৰ দ্বাৰা কামটো কৰা হল হে ওয়ার্ডটো কোট ৰাখিছে বক্সত ৰাখিছে আৰু হে ওয়ার্ডটো কি অভি তাৰমানে অভি দ্বাৰা এই কামটো কৰা হল আনহাতে কি কাম কৰিলে হে আকৌ হেতু হে বস্তুটো কি কৰিছে ইফালে যেটো সাৰ্কুল টাইপৰ বাবলটো ৰাখিছে দা ওয়ার্ড ইন দা বাবল ইজ ওপেনিং দা টেপ কামটো কি আছিল কামটো আছিল টেপটো খোলা সে টেপটো খুলিছে ইজ ওপেনিং দা টেপ টেল আস হোৱাট অভি ইজ ডুইং তাৰমানে অভিয়ে কি কাম কৰিলে তেতিয়া হলে ইয়াত আমাক এই পাৰ্ট দুটাৰ পৰা কি বুজাব খুজিছে যে এটাটো হল সাবজেক্ট এটা হল প্ৰেডিকেট সাবজেক্ট কোন যাৰ দ্বাৰা কামটো কৰা হৈছে আনহাতে প্ৰেডিকেট কি যে কি কামটো কৰা হল ইয়াতে তোমালোক উদাহৰণ স্বৰূপে দুটামান দিছেও আমাক ইয়াতে চোৱা the person thing doing the action ইয়াত কেইটামান আমাক সাবজেক্ট দি দিছে যাৰ দ্বাৰা কামটো কৰা হৈছে বা আৰু এফালে কি কাম কৰা হৈছে what the person thing is doing ইয়াতে তোমালোকে এটা পঢ়িবা নিজে প্ৰথমটো সেন্টেন্স কি আছে যে অভি is opening the tap তাৰ পিছত দিলে নিতা গীতা and ৰাজু are discussing their contribution the farmer is plowing the field the sun is shining brightly the children are watching a football match এতিয়া চোৱা ফাৰ্স্ট পাৰ্টত তাৰমানে কোনটো পাৰ্টত the person thing doing the action এই সেন্টেন্স গিটাত doer of the action কি অভি নিতা গীতা ৰাজু the farmer the sun the children এইটা হৈছে কি সাবজেক্ট বা doer of the action আনহাতে হিহতি কি কাম কৰিছে যে হিহতি কি কাম কৰিছে ইফালৰ পাৰ্টটো যি আছে হেকিটা হৈছে প্ৰেডিকেট তাৰ মানে কি বুজিছো যে এটা সেন্টেন্সক মেইনলি দুটা পাৰ্টত ভগাব পাৰি এটাটো হৈছে সাবজেক্ট আৰু ইটো হৈছে প্ৰেডিকেট গতিকে এই কথাটো তোমালোকক
ইয়াকে বুজাব দিছে যে a sentence can be divided into two parts and first is called subject and subject means jar dara kaam to kora hol ba doer of the action aru predicate means ki kaam kora hol ba jitu kaam kora hol hetu hoise predicate okay nisoy buji paisa etia soa amak yate eta ditise find out more sentences from the lesson you have read write two parts in the table eta tumalokok ekhon ki dise table di dise aru blanks di dise aru amar lesson to pra kisuman sentence ei dhorone udahon janiko dekhoise tane dhorone likhibo koise moi tumalokok likhi disu tumaloke ekhini copy kori lobo pariba de prothom talika khonor prothom part to jitu part of the person thing doing the action ekhini moi gote gita I likhisu tumaloke likhiba aru ifale ki ase prothome ki likhisu moi pohi disu I help you to remain clean. Next likhisu I help you to grow your plants. Next likhisu I bring life to the world for you. Next I draw my colors from the sun. Gotike yat prothome jikta I ei dhorne likhisu hioti hoise subject ba doer of the action aru ifale jitu likhisu hetu hoise predicate ba ki kaam tu korile he part to hoise predicate. Akha korisu kotha khini buji paisa. Eta next question to le jaau bola. Etia so amak question number 11 ki korise ketaman word di dise. First part to jitu circle kori dise tate ase doer mane jar dara kaam tu kora hol jitu kokhomit korta boli koy ingrazit abi subject boli ko paru doer boli ko paru aru action means kaam ba jiblak action word ami hiatok verb boli ko jiblak word e kaam bujay heblakok ami verb ba action word boli ko paru gotike amak ya duta partot এই ধৰণৰ word দিছে এখিনি তোমালোকে পঢ়িবা দুৱাৰত বিভিন্ন ধৰণৰ word আছে যেনেকে things place it she they I we he they object এই ধৰণৰ আছে আৰু ইফালেও বিভিন্ন ধৰণৰ আমাক action word দিছে যেনেকে talk watch shine open run discuss এই ধৰণৰ action word দিছে আৰু আমাক কি কৰিব দিছে জানানে try making sentences in your notebook using some of the word above আমাক কি কৰিব দিছে নোটবুকত এই যেগিটা ওয়ার্ড দিছে doer আৰু action এই গুটে গিটাৰ পৰা কিছুমান সেন্টেন্স বনাব কৈছে মই তোমালোকক বনাই দিছো তোমালোকে এই ধৰণে বনাব পাৰিবা এতিয়া প্ৰথম সেন্টেন্সটো মই তোমালোকক লিখি দিছো he runs very fast next কৈছো they are talking in the class next she opened the window next Kaziranga is a beautiful place next sentence to we are watching the match next to the sun shines এই ধৰণে তোমালোকে বহুত সেন্টেন্স বনাব পাৰিবা এই ওয়ার্ড বিলাক ইউজ কৰি গটিকে মই কেটামান জাস্ট দেখাই দিছো তোমালোকে এইগিটাও লিখিব পাৰা আদাৰৱাইজ তোমালোকে নিজৰ ফলৰ পৰা ট্ৰাই কৰিব পাৰা ঠিক আছে নেক্সট কোৱেশ্চন নাম্বাৰ 12 ইয়াতে কি দিছে আমাক কিছুমান ব্ল্যাঙ্কস দিছে আৰু এই ব্ল্যাঙ্কস বিলাকত কি ওয়ার্ড হ'ব হেগিটাও আমাক দি দিছে হেগিটা কি যে pencil write lead and wood draw shorter sharpen factory আৰু আমি কি কৰিব লাগে appropriate word to বাছিব লাগে আৰু উপযুক্ত খালি ঠাইত ইহতক বহুৱাব লাগে গতিকে এইটা মই তোমালোকক কৈ দিছো তোমালোকে এই ধৰণে কৰি লব পাৰিবা যে I am a এখানে লিখিবা pencil next I was born in a blanks ত লিখিবা factory I am made of a blanks ot likhiba lead and wood next I have many names children love me I help people to a blanks ot likhiba write and aru etot likhiba draw I become ekin likhiba shorter when children ekin likhiba sharpen me gotike egita et bikhek bujiboluge eku kotha na amak fill in the blanks dise aru ami appropriate words to ni ami ki korisu a blank blakok bohaisu thik ase The question number 13. Read the following information and write a paragraph. Yate soa amak egoraki mohilar kisu information disse ami ekhini prothome pohusu naha name Fulesori Hazarika born 8 September 1956 parents late Madhav Hazarika and late Fulmati Hazarika place Dergan Assam known as social worker children's storybook writer died 9 November 2012 এই মানুহগৰাকীৰ বিষয়ে আমাক কিছুমান তথ্য দিছে আৰু আমাক কি কৰিব দিছে জানানে এই তথ্যগিটা ইউজ কৰি বা এই তথ্যগিটা লৈ এটা শর্ট প্যারাগ্রাফ আমাক লিখিব দিছে এই প্যারাগ্রাফটো মই তোমালোকক লিখাই দিছো এই ধৰণে তোমালোকে লিখি লবা
Phuleswari Hazarika was born in Deragon, Assam on 18 September 1956. Her father name was late Madhav Hazarika and mother name was Fulmoti Hazarika. She was a social worker and children storybook writer. She was died on 9th November 2012. গটিকে এই ডাটাখিনি ইউজ কৰি তোমালোকে এই ধৰণে এটা শৰ্ট প্ৰেগ্ৰাম ইজিলি লিখিব পাৰিবা মই লিখাই দিছো তোমালোকে এখিনি কপি কৰি ল'ব পাৰিবা নেক্সট কোৱেশ্চন এতিয়া চোৱা 14 ইয়াতে কি কৰিবছে পঢ়িব দিছে এটা প্ৰেগ্ৰাম দি দিছে আৰ্থকুৱেকৰ ওপৰত আছে গটিকে এই প্ৰেগ্ৰামটো মই তোমালোকক লাইন বাই লাইন নিদিও কাৰণ ভিডিওটো যথেষ্ট দীঘল হৈ যাব গটিকে এই প্ৰেগ্ৰামটো তোমালোকে নিজে পঢ়িবলৈ চেষ্টা কৰিবা এতিয়া আমি ইয়াৰ পিছৰ যেটো কোৱেশ্চন আছে হেতু লওঁ বলা এতিয়া চোৱা কোৱেশ্চন নম্বৰ 15 ইয়াতে কি দিছে পুনৰ আমাক কিছুমান ব্ল্যাঙ্ক দিছে আৰু কোনটো ব্ল্যাঙ্কত কি ফ্ৰেজ হ'ব তাতে আমাক তলত কিছুমান ফ্ৰেজ দি দিছে হেখিনি মই পঢ়ি দিছো began shaking were setting were running was telling was writing was sitting এই ধৰণৰ আছে গতিকে তোমালোকে কি কৰিব লাগে এইখিনি নি উপযুক্ত খালি ঠাইটোত বহাব লাগে ঠিক আছে মই তোমালোকক কৰি দিছো তোমালোকে মন দি চাবা at 10 o'clock yesterday we a blanket বহাবা তোমালোকে were sitting in our classroom our teacher a blanket বহাবা was writing on the blackboard suddenly the doors and the windows a blanket bahava began shaking the children a blanket bahava were running out of the classroom soon there was an announcement a man a blanket bahava was sitting on a rickshaw with a microphone in his hand he a blanket bahava was telling people what to do during an earthquake গটিকে তিনে উজু আমি তলত জিকিটা আমাক ফ্ৰেজ দিছিল হে ফ্ৰেজ গিটা আমি কি কৰিলো এপ্ৰোপ্ৰিয়েট ব্ল্যাঙ্কত বহাই দিলো এই ধৰণে তোমালোকে বহাই লবা নেক্সট কোৱেশ্চনলে যাও বলা এটা কোৱেশ্চন নম্বৰ 16 choose the correct word and complete the following sentences remember to start the sentence with a capital letter one is done for you এতিয়া সোয়া তলতে আমাক কেটামান পুনৰ সেন্টেন্স দিছে আৰু সেন্টেন্স কেইটাত একোটাকৈ ব্ল্যাঙ্ক আছে আৰু তাৰ দুটাকৈ অপচন দিছে আৰু আমি শুদ্ধ অপচনটো বিচাৰি হে ব্ল্যাঙ্ক গিটাত বহাব লাগে আৰু আমাক এটা কথা কৈছে যে ফাৰ্স্ট লেটাৰটো ওয়াৰ্ডৰ ফাৰ্স্ট লেটাৰটো আমাক ক্যাপিটাল লিখিব কৈছে যেটো আমি সাধাৰণতে লিখোৱে আৰু উদাহৰণস্বৰূপে আমাক এ টু কৰিও দিছে এতিয়া চোৱা এটোত কি আছিল ব্ল্যাঙ্ক দিছে প্ৰথমে আৰ ক্যান দুটা অপচন দিছে you give me the phone number of the civil hospital আৰু আমাক এইটো কৰিও দেখাইছে যে তাত আৰ আৰু ক্যানৰ ভিতৰত শুদ্ধ অপচনটো কি আছিল can you give me the phone number of the civil hospital এতে বি সি ডি ই এইকেইটা আমাক নিজে কৰিব দিছে মই তোমালোকক কৰি দিছো বি টু সোয়া ব্ল্যাঙ্ক দিছে অপচন দুটা আছে could do you switch off the light please আৰু তাৰ যেটো শুদ্ধ হ'ব হেতু হ'ব could তোমালোকে ইয়াত কি লিখিব লাগিব could লিখিবা যায় could you switch off the lights please c2 blank দিছে প্ৰথমে অপচন দুটা আছে do আৰু can you know the time when the fire broke out এতিয়া আমি এখানে কি লিখিব লাগিব ইয়াৰ শুদ্ধটো কি হ'ব do আৰু canৰ ভিতৰত শুদ্ধটো হ'ব do তোমালোকে এখানে do লিখিবা do you know the time when the fire broke out d2 blank দিছে আমাক অপচন কি দিলে would আৰু will দিলে আৰু would willৰ ভিতৰত শুদ্ধ অপচনটো হ'ব would তোমালোকে would লিখিবা would you like to visit the sick people last number e তাতে অপচন কি দিছে আমাক সোয়া could আৰু are দিছে আৰু could আৰু are ৰ ভিতৰত তাত শুদ্ধ হ'ব could তোমালোকে এই ধৰণে লিখিবা এখিনি could লিখি দিবা could you carry some medicine with you গতিকে এটা তিনে উজু আমাক দুটা অপচনৰ ভিতৰত মাত্ৰ শুদ্ধ অপচনটো বিচাৰি উলিয়াই ইয়াতে লিখিব কৈছে আৰু ফাৰ্স্ট লেটাৰটো ক্যাপিটাল লিখিবলৈ নাপাহৰিবা আজি এই ভিডিওটোৰ জৰিয়তে আমি কোৱেশ্চন নম্বৰ 9 ৰ পৰা 16 9 to 16 আমি কৰিলো আৰু তোমালোকৰ এই পাঠটোত মাই ষ্টৰী পাঠটোত তোমালোকৰ 16 লৈকে কোৱেশ্চন দিয়া আছিল বিভিন্ন ধৰণৰ ইয়াত কোৱেশ্চন আছে গতিকে গোটেইবিলাক কোৱেশ্চন মই তোমালোকক A to Z কৰাই দিছো আৰু আশা কৰিছো তোমালোকে ভিডিওটো মন দি চাবা আৰু এই কোৱেশ্চন বিলাক বুজি এই প্ৰশ্নবিলাকৰ উত্তৰ তোমালোকে কৰিবা গতিকে আজিলৈ এইখিনিতে সামৰিছো মোৰ ভিডিওটো চাই থাকিবা আৰু শেয়াৰ কৰিবা থ্যাংক ইউ